আপুনি যদি এইচ এইচ ডি গ্ৰুপৰ মেম্বাৰ হয় আৰু অসম চৰকাৰৰ ফালৰ পৰা যি দহ হাজাৰ টকাকৈ অনুদান দিব বুলি কোৱা হৈছে তাৰ বাবে আবেদন কৰিছে আৰু ইয়াৰ বাবে বিজ বিজনেছ প্লানখন বনাইছে কিন্তু বহু ক্ষেত্ৰত দেখা গৈছে যে বহুলোকে এই বিজনেছ প্লানখন ফিল আপ কৰোঁতে অসুবিধাৰ সন্মুখীন হৈছে আপুনি যদি একেবাৰে বিজনেছ প্লানখন ফিল আপে কৰিব পৰা নাই তেনেহ'লে মোৰ চেনেলতে অন্য এটা ভিডিঅ' দিয়া আছে মই ধুনীয়াকৈ বুজাই দিছোঁ যে কেনেকৈ আপোনালোকে বিজনেছ প্লানখন ফিল আপ কৰিব পাৰিব তাত গৈ আপোনালোকে চাই ল'ব পাৰে ঠিক আছে এই ভিডিঅ'টো বনাইছোঁ যে বহুতে বিজনেছ প্লানখনটো বনাইছে কিন্তু ইয়াত কি হৈছে এই এক্সপেক্টেড এডিশ্যনেল ইনকম পাৰ ইয়েৰ এইটো উলিয়াব জনা নাই বা এইটো বহুৱাবলৈ জনা নাই বা বহুৱাতো অসুবিধাৰ সন্মুখীন হৈছে তেওঁলোকে এই ভিডিঅ'টো চাব পাৰে শেষলৈকে চাওক আৰু মই ভালদৰে ইয়াত বুজাই দিছোঁ কেনেকৈ তেওঁলোকে এক্সপেক্টেড এডিশ্যনেল ইনকম পাৰ ইয়েৰ উলিয়াব পাৰিব এক্সপেক্টেড এডিশ্যনেল ইনকম পাৰ ইয়েৰ মানে হৈছে অত্যাধিক উপাৰ্জন এটা বছৰত আপুনি অত্যাধিক উপাৰ্জন কিমান কৰিব পাৰিলে সেইটো লিখিব লাগে ঠিক আছে অত্যাধিক বুলি ইয়াত এইটো কাৰণে কোৱা হৈছে যে আপোনালোকে এই প্লানটো গ্ৰহণ কৰাৰ আগতেও উপাৰ্জন কৰি আছিলে ঠিক আছে আপোনালোকে এই প্লানটো গ্ৰহণ কৰাৰ আগতেওতো কিবা নহয় কিবা উপাৰ্জন কৰি আছিলে আৰু যিমান উপাৰ্জন কৰিছিলে এইটো ক'ত লিখি থৈছে আপোনালোকে এই ফৰ্মখনত লিখিও থৈছে এই ফৰ্মখনত ক'ত লিখি থৈ দিছে এই চাৰি নম্বৰ অপশ্যনটোত যোনটো কাৰেণ্ট ইনকম ৰেচ পাৰ এন বুলি লিখা আছে তাত আপোনালোকে লিখিছে সেইকাৰণে ইয়াত কোৱা হৈছে যে এক্সপেক্টেড এডিশ্যনেল ইনকম পাৰ ইয়েৰ মানে অত্যাধিক বুলি এডিশ্যনেল বুলি সেইটো কাৰণে কোৱা হৈছে ঠিক আছে আচলতে এক্সপেক্টেড এডিশ্যনেল ইনকম পাৰ ইয়েৰ মানে আমি কি লিখিব লাগে এই আমি এতিয়া চৰকাৰে যোনটো অনুদান দিব সেই অনুদানটোৰ পৰা আমি ছাগলী পুহিম বা গৰু পুহিম বা মাছ পুহিম বা কুকুৰা পুহিম এই বিজনেছ প্লানখনত আমি সেইটো দেখাইছোঁ আৰু তাৰ পৰা আমি কিমান এটা বছৰত প্ৰফিট কৰিব পাৰিম মানে সেইটোৱে আমি ক'ত লিখিব লাগে এই এক্সপেক্টেড এডিশ্যনেল ইনকম পাৰ ইয়েৰ এই অপশ্যনটোত লিখিব লাগে আৰু আমি এক্সপেক্টেড এডিশ্যনেল ইনকম পাৰ ইয়েৰ কেনেকৈ উলিয়াম আমি সেইটো উলিয়াবলৈ হ'লে প্ৰথমতে কি কৰিব লাগিব এই যোনটো ট'টেল ইনভেষ্টমেণ্ট আছে আমাৰ যোনটো ট'টেল ইনভেষ্টমেণ্ট আছে এই মোৰ ফৰ্মখনত এতিয়া আপোনালোকে দেখা পাইছে মই ইয়াত মোৰ ট'টেল ইনভেষ্টমেণ্ট হৈছে পোন্ধৰ হাজাৰ সাতশ সত্তৰ টকা আৰু মই এই ইনভেষ্টমেণ্টটো কৰি কুকুৰা পুহিছোঁ যিহেতু মই এই কুকুৰাবিলাক বিক্ৰী কৰি কিমান টকা পামগৈ ট'টেল চেল টাৰ্ণ অভাৰত সেইটো লিখিম ঠিক আছে মই ইয়াত ট'টেল ইনভেষ্টমেণ্ট কিমান কৰিছিলোঁ পোন্ধৰ হাজাৰ সাতশ সত্তৰ টকা কৰিছিলোঁ আৰু মই এই কুকুৰাখিনি বিক্ৰী কৰি কিমান টকা পাম একৈছ হাজাৰ টকা পাম তেতিয়া মোৰ কিমান লাভ হ'ব ধৰক পোন্ধৰ হেজাৰৰ পৰা একৈছ হাজাৰ পাঁচ হেজাৰ টকা এটা মোৰ লাভ হ'ব ধৰি ল'লোঁ পাঁচ হাজাৰ টকা মোৰ লাভ হ'ব আৰু মই এবছৰত কেইবাৰ কুকুৰা পুহিব পাৰিম এবছৰত ধৰক মই ছয়বাৰ কুকুৰা পুহিব পাৰিম তেতিয়াহ'লে ছয়বাৰত যদি এবাৰত যদি পাঁচ হাজাৰকৈ ইনকম হয় তেতিয়াহ'লে মানে মোৰ ছয়বাৰত কিমান ইনকম হ'ব ত্ৰিছ হাজাৰ সেইটো কাৰণে মই ইয়াত কি লিখি ল'ম ত্ৰিছ হাজাৰ কিন্তু ইয়াত মই বেলেগ লিখিছোঁ কাৰণ মই যিহেতু এইটো ছয় পোন্ধৰ হাজাৰৰ পৰা অঁ একৈছ হাজাৰৰ পৰা পোন্ধৰ হাজাৰ মাইনাছ কৰিলে অলপ বেছি হয়গৈ সেইটো কাৰণে মই ইয়াত সেইটো লিখিছোঁ কিন্তু আপোনালোকে তেনেকুৱাকৈ লিখিব পাৰে যে কি ট'টেল ইনভেষ্টমেণ্টৰ পৰা ট'টেল চেল টাৰ্ণ অভাৰটো মাইনাছ কৰি যিমানখিনি আপোনালোকৰ প্ৰফিট হ'ব সেইটো উলিয়াই ল'ব প্ৰথমতে তাৰপিছত আৰু সেই প্ৰফিটখিনিৰ পৰা এবছৰত আপোনালোকে কিমান প্ৰফিট কৰিব পাৰিব এনেকুৱাকেইবাৰ কৰিব পাৰিব সেইটো উলিয়াই আপোনালোকে ইয়াত এই প্লানটোৰ দ্বাৰা ট'টেল কিমান প্ৰফিট কৰিব পাৰিলে নেট প্ৰফিটটো ইয়াত লিখি দিব ঠিক আছে এইটোৱে হৈছে এক্সপেক্টেড এডিশ্যনেল ইনকম পাৰিয়ে